সকলোলৈকে স্বাগতম জনাই আজি আপোনালোকলৈ লৈ আহিছো 5 মিনিটতে বনাব পৰা অতি সহজে পেৰা ৰেচিপি আৰু মোৰ চেনেলত যদি আপোনালোক প্ৰথম হয় তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এতিয়া আহকচোন আমি কেনেকেনো পেৰা কেটা বনালো থাকে চাও প্ৰথমে মই মেৰিগোল্ড বিস্কুট লৈছো এনেকুৱা পেকেট এটা আৰু ইয়াৰ মই সম্পূৰ্ণ পেকেটটো ব্যৱহাৰ নকৰো কমকে বনাম কাৰণ মই ইয়াৰ খালি মই এটা লাইনে ব্যৱহাৰ কৰিম এতিয়া মই এখিনি ভালদৰে মিক্সিত গুৰি কৰি লম খুব ধুনিয়াকে মিহি কৰিব লাগিব এয়া সব ধুনিয়াকে মিহি হৈ গৈছে এটা বাটিত মই উলিয়াই লম আৰু উলিওৱাৰ পিছত মই এতিয়া প্ৰায় 2 চামুচে হ'ব ডাঙৰ চামুচৰে 2 চামুচ পাউডাৰ গাখীৰ দিছো আৰু এটো আপোনালোকে স্কিপও কৰিব পাৰে নিদিলেও একো কথা নাই আৰু এয়া চেনি লৈছো চেনিও মই এক বাটি লোৱা নাই আধা বাটি মান হ'ব চেনিখিনি মই ধুনিয়াকে মিক্সিত গুৰি কৰি লৈছিলো এতিয়া গোটেইখিনি মিক্স কৰি দিছো অকনমান ঘিউ দি দিম তেতিয়া আমাৰ সোৱাদটো বেছি ভাল হয় খুব ধুনিয়াকে মিক্স কৰিব লাগিব যাতে ঘিউখিনি গোটেইখিনিতে ধুনিয়াকে লাগি যায় চাওকচোন মই হাতৰে ভালদৰে সানি দিছো এতিয়া অলপ অলপকৈ গাখীৰ এড কৰি দিম ইয়াতে গোটেইখিনি একেবাৰতে দি দিব অলপ অলপকৈ দি লাহে লাহে সানি ল'ব এয়া সব মই হাতৰে এনেদৰে সানি আছো মিক্স কৰি থাকিব লাগিব ভালদৰে এয়া সব লাহে লাহে আমাৰ এখিনি গুটা বান্ধিবলৈ আৰম্ভ কৰিছে আটা মৰাৰ নিচিনাকে মাৰি লৈছো আৰু এই ৰেচিপিটো যাতে আলহী আহিলেও আপোনালোকে খুব সহজতে 5 মিনিটতে বনাই দিব পাৰে অতি সহজ যেহেতুকে এতিয়া লকডাউনৰ সময় গতিকে বাহিৰলৈ নোযোৱাকৈ ঘৰতে অতি সহজে বনাই দিব পাৰি চাওকচোন লাহে লাহে পেৰা বনোৱাৰ যিটো কনসিস্টেন্সি হয় হেতু হৈ পৰিছে তথাপি মই আৰু এবাৰ ভালদৰে মাৰি লৈছো এইদৰে এয়া সব ধুনিয়া মিহি হৈ গৈছে এতিয়া বনাবলৈ সহজ কৰিবৰ কাৰণে মই দুটা বল কৰি লম আৰু বনোৱাৰ আগতে মই অকনমান হাতত ঘিউ সানি লৈছিলো তেতিয়া আমাৰ হাতত লাগি না যায় আৰু এতিয়া এয়া পেৰা বনাবলৈ আৰম্ভ কৰিছো পেৰাৰ শেপ দিম মাজত এনেকৈ কৰি দিছো যাতে দেখিবলৈ পুৰা পেৰাটোৰ নিচিনাই হয় এনেদৰে মই গোটেইখিনি ভালদৰে বনাই লম আপোনালোকেও এইবাৰ এনেদৰে ট্ৰাই কৰি চাবচোন অতি সহজে কম বস্তুৰে বনাব পাৰি আৰু খাবলৈ সঁচাকৈ খুব ধুনিয়া সোৱাদযুক্ত হয় এবাৰ ট্ৰাই কৰিব এইবাৰ লকডাউনৰ সময়ত এনেদৰে গোটেইখিনি মই বনাই লম আৰু মোৰ ভিডিঅ'বোৰ যদি ভাল লাগে তেনেহলে কমেন্ট কৰি জনাব আৰু আগলৈ এনেদৰে বনাবলৈ উৎসাহ দিব ভাল ভাল কমেন্ট দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ